নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ আপোনালোকক এছ কে জি ৱাই টি নিউজৰ এটা নতুন ভিডিঅ'লৈ। আৰু আজি মই আপোনালোকলৈ কেইবাটাও ভাল ভাল খবৰ লৈ আহিছোঁ, গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। বন্ধুসকল, প্ৰথম খবৰটো হৈছে বেহাৰবাৰী আউটপোষ্টৰ বিষয়ে। আপোনালোকে হয়তো বিউটি বাইলুঙক বহুত দিন ধৰি বেহাৰবাৰী আউটপোষ্টত দেখা নাই, আৰু ময়ো কৈছিলোঁ যে তেওঁ হয়তো আৰু বেহাৰবাৰী আউটপোষ্টলৈ ঘূৰি নাহিব, কিন্তু সেইটো নহয়, তেওঁ বেহাৰবাৰী আউটপোষ্টলৈ আকৌ ঘূৰি আহিছে। আৰু আপোনালোকে ডিচেম্বৰ মাহৰ পৰাই তেওঁক বেহাৰবাৰী আউটপোষ্টত দেখাব, আৰু লগতে তেওঁলোকে এটা পোষ্ট কৰে যে টিম বেহাৰবাৰী আউটপোষ্ট শৰ্মা দোকানীৰ কইনা আনিবলৈ যাওঁ। আৰু আপোনালোকে হয়তো অনাগত দিনত বেহাৰবাৰী আউটপোষ্টত তেনেকুৱা কিবা চিন দেখিবলৈ পাব। আৰু এতিয়া মই আপোনালোক তেওঁলোক যোৱা কিছুমান সৰু ভিডিঅ' ক্লিপ দেখুৱাই দিছোঁ। ভিডিওটোত ইমানে আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে। যদি ভাল পালে ভিডিঅ'টো লাইক শ্বেয়াৰ কমেণ্ট কৰিবলৈ নাপাহৰিব। আৰু আমাৰ ইউটিউব চেনেল এছ কে জি ৱাই টি নিউজত যদি প্ৰথম আহিছে, তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি থ'ব। আজিলৈ ইমানেই ধন্যবাদ, জয় অসম।